বৰষুণ ধাৰাবাহিকৰ অন্তিম এপিছডত আপোনালোকে দেখিবলৈ পাইছিলে যে অভিয়ে অৰ্ণৱৰ ঘৰলৈ গৈছিলে য'ত অৰ্ণৱক খুবেই গালি পাৰি থৈ গুচি আহিছিলে। আনপিনে আমি দেখিবলৈ পাইছিলোঁ যে ৰিয়াই যেতিয়া মিকুক মাৰিবলৈ ওলাইছে সেইটো সময়তে দেউতাক আহি ঘৰত পাইছিলে। চ' বন্ধু বান্ধৱীসকল, আজি হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছোঁ খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ধাৰাবাহিকখন। কাৰণ আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছোঁ অৰ্ণৱে দেৱযানীৰ আগত কৈ আছে যিটো অভিয়ে এটা টাইমত মোক পাগলৰ দৰে ভাল পাইছিল আৰু সেই অভিয়ে আজি মোৰ ঘৰত আহি মোক দম দি থৈ গ'ল, তাকো কাৰ বাবে, ৰিয়াৰ বাবে। আনপিনে প্ৰমোত দেখুৱাইছে যে দেউতাকে ৰিয়াক খুবেই গালি পাৰি কৈ আছে যে ভালে ভালে কৈছ ঘৰৰ পৰা আঁতৰি যোৱা, নহ'লে কিন্তু মই। তাৰপিছতে পুনৰ ৰিয়াই দেউতাকক মাত দিছে যে এইবোৰ ধমকি কোনোবা আকৰি আজলি বোৱাৰীৰ ওপৰত এপ্লাই কৰিব। তাৰপিছতে প্ৰমোৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ যে ৰিয়াই ঘৰৰ পৰা ওলাই যাব ধৰোঁতে অভিয়ে হাতত ধৰি কৈছে যে ৰিয়া তুমি নাযাবা। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 7:30 বজাত আহিবলগীয়া বৰষুণ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।